তো হ্যালো বন্ধুসকল, মই ঋষিকেশ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো আপোনালোকে নতুন বাইক ল'ম বুলি ভাবি আছে নেকি? আৰু যদি নতুন বাইক ল'ম বুলি ভাবি আছে তেতিয়াহ'লে প্ৰথমতে টিজাৰটো চাই লওক, তাৰপিছত আকৌ আমি কথা পাতিম। তো টিজাৰটো চাই কেনেকুৱা লাগিলে? টিজাৰটো চোৱাৰ পিছত এবাৰ হ'লেও বাইকখন ওচৰৰ পৰা চাবলৈ বা চলাই চাবলৈ মন গৈছে নাই? তো আজি 23 জানুৱাৰী, তো হিৰোই আজি লঞ্চ কৰিলে হিৰোৰ মেভিক 440, আৰু তাৰ লগতে আৰু এখন বাইক লঞ্চ কৰিলে যিখনৰ কথা কোনেও ভবাই নাছিলে লঞ্চ কৰিব বুলি, সেইখন হ'ল এক্সট্ৰিম 125। ফাইনেলি আজি হিৰোই লঞ্চ কৰি দিলে মেভিক 440। এইমাহমানৰ আগতে হিৰো আৰু হাৰ্লি ডেভিডছনে কলাবৰেশ্যনত এখন বাইক বনাইছিলে যিখন হাৰ্লি ডেভিডছন 440X বুলি। তো একেটা ইঞ্জিনেই ইউজ কৰিছে এই মেভিক 440ত, কিন্তু হাৰ্লি ডেভিডছনৰ যিখন বাইক সেইখন হিৰো শ্ব'ৰুমত বিকিব নোৱাৰে, কাৰণ তাৰ কাৰণে বেলেগ শ্ব'ৰুম লাগিব। তো হিৰো শ্ব'ৰুমত বিক্ৰী কৰিবৰ কাৰণে হিৰোই লঞ্চ কৰিলে এতিয়া মেভিক 440। বাকী বাইকখন দেখাততো ধুনীয়া লাগিছে, ৰাউণ্ড শ্বেপ হেডলাইট, LED হেডলাইট হয় আৰু LED ইণ্ডিকেটৰ, LED টেইল লাইট। তো দেখাত ধুনীয়া লাগিছে আৰু ভিডিঅ'ত এক্সজষ্ট নটটো শুনি ভাল লাগিলে। বাকী ৰিয়েলত যেতিয়া ওচৰৰ পৰা চাম, ওচৰৰ পৰা শুনিম, তেতিয়া গম পাম কেনেকুৱা লাগিব। আৰু মিটাৰ কনচলটো যথেষ্ট ধুনীয়া, কমপ্লিট ডিজিটেল এয়াৰচক, বহুত ধুনীয়াও লাগিছে। বাকী যদি প্ৰাইজৰ কথালৈ আহোঁ, প্ৰাইজ বহুত বেছি নাৰাখিব চাগে, কাৰণ হিৰোৱে প্ৰাইজবোৰ যথেষ্ট এগ্ৰেছিভ ৰাখিবৰ কাৰণে চেষ্টা কৰে। হয়তো এখন আপুনি 440cc মানে 400cc এখন চবতকৈ কম দামী বাইক হ'ব পাৰে, কাৰণ হিৰোই যথেষ্ট এগ্ৰেছিভ প্ৰাইচ ৰাখিবলৈ চেষ্টা কৰে। মেভিক 440 লঞ্চ কৰাৰ লগতে হিৰোই আৰু এটা ছাৰপ্ৰাইজ দি দিলে, কোনেও ভবাই নাছিলে যে সেইখন বাইক লঞ্চ কৰিব। হিৰোই আজিয়ে লঞ্চ কৰি দিলে এক্সট্ৰিম 125ক। তো এইখনেই হৈ গ'ল হিৰো এক্সট্ৰিম 125R। তো এই বাইকখন লঞ্চ কৰিব বুলি হিৰোই ক'তো একো দিয়াই নাই, কিন্তু হিৰোয়ে এখন বহুত মনে মনে লঞ্চ কৰাৰ নিচিনাকৈ কৰি দিলে, চবকে ছাৰপ্ৰাইজ কৰি দিলে। বাকী বাইকখন দেখি কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। বাইকখন দেখাত 125cc বাইকৰ নিচিনা লগা নাই, অলপ হেভি চিচিৰ বাইকৰ নিচিনা লাগিছে, 150cc 160cc বাইকৰ নিচিনা লাগিছে। বাকী আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, কোনখন বাইক ভাল লাগিছে সেইটো কমেণ্ট কৰি জনাব। তো ভিডিঅ'টো এয়াই, থেংক ইউ, বাই বাই।